প্ৰথমতে মোৰ পিতৃ প্ৰয়াত তৰুণগগৈ দেৱক মই স্মৰণ কৰিছোঁ তেখেতৰ বিদেহী আত্মাৰ প্ৰতি শ্ৰদ্ধা নিবেদন কৰি আজি তেখেতৰ আশীৰ্বাদৰ কাৰণে আজি এটা জটিল নিৰ্বাচনত আমি বিজয় লাভ কৰিলোঁ আৰু যোৰহাটৰ ৰাইজকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকৰ মৰম তেওঁলোকৰ আশীৰ্বাদ পোৱাৰ পিছত যদিও বিজেপি চৰকাৰে নিজৰ গোটেই মন্ত্ৰীখিনিক লৈ ইয়াত প্ৰচাৰ চলালে কিন্তু যোৰহাটৰ ৰাইজৰ ইমান আমি মৰম পালোঁ যে যি 1.5 লাখৰ কথা কোনোবা বিশেষ এজন ৰাজনৈতিক ব্যক্তিয়ে কৈছিলে সেই 1.5 লাখৰ ব্যৱধানত আজি আমাক জিকাই দিল্লীলৈ পঠাইছে। আপুনি কলিয়াবৰৰ দুবাৰকৈ সাংসদ এইবাৰ যোৰহাটৰ পৰা নিৰ্বাচিত হৈছে যেতিয়া আপুনি যোৰহাটত প্ৰাৰ্থিত্ব আপোনাক প্ৰদান কৰিছিল দলে তাৰ পাছতে বিভিন্ন মহলত চৰ্চা হৈছিল আপুনি যোৰহাট লোকসভা সমষ্টিৰ চুকে কোনেও চিনি নাপায় তাৰ পাছতো এই সাফল্য কাক দিব নাই এইটোতো সঁচা কথা এটা য'ত মই কলিয়াবৰত মই 10 বছৰ মই তাত মই সাংসদ হিচাপে কাম কৰিলোঁ তাত চুকে কলিয়াবৰৰ তুলনাত যোৰহাটৰ বিভিন্ন অঞ্চলৰ বাবে মোৰ আৰম্ভণি মোৰ যিমান ৰাইজৰ লগত এটা সংযোগ হ'ব লাগে হোৱা নাছিল কিন্তু সেইটোৱে ৰাইজৰ বিবেকত আজি আমি ধন্যবাদ দিব লাগিব যে ৰাইজে নিজৰ বিবেকবোৰ জৰিয়তে বৰ্তমান চৰকাৰৰ অহংকাৰ বৰ্তমান চৰকাৰৰ অভদ্ৰ ব্যৱহাৰ বৰ্তমান চৰকাৰৰ টকা পইচা ৰাজনীতি বিৰুদ্ধে আমাক আজি বিজয় কৰিছে মই ক'লোৱে যে মোৰ প্ৰয়াত পিতৃ আৰু লগতে যোৰহাট ৰাইজক মই বিশেষভাৱে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।